নমস্কার এই মুহূর্তত খবৰ লৈ আহিছো ৰাজ্যত প্ৰতিদিনে বৃদ্ধি পাইছে কোভিড ৰোগীৰ সংখ্যা আৰু বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে বহু লোক আৰু কৰোনাত প্ৰাণ হেৰুৱালে 3 জন লোকে সবিশেষ জনাম আমি ইশান নিউজৰ দৰ্শকক সৰ্বাধিক আক্ৰান্ত হৈছে গোৱালপাৰাত ৰাজ্যত প্ৰতিদিনে বৃদ্ধি পাইছে কোভিড ৰোগীৰ সংখ্যা বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে 764 জন লোক কৰোনাত প্ৰাণ হেৰুৱালে 3 জন লোকে আৰু সৰ্বাধিক দেখিবলৈ পোৱা গৈছে আক্ৰান্ত হৈছে গোৱালপাৰা জিলাত 65 গৰাকী আক্ৰান্ত হৈছে গোৱালপাৰা জিলাত সমান্তৰালভাৱে বাক্সাত 61 গৰাকী ডিব্ৰুগড়ত 59 গৰাকী কামৰূপ মেট্ৰত 59 গৰাকী আক্ৰান্ত হৈছে বৰপেটাত 41 গৰাকী আৰু বিশ্বনাথত 31 গৰাকী বঙাইগাঁৱত 23 গৰাকী আক্ৰান্ত হৈছে কাছাৰৰ বিষয়ে জনাইছো কাছাৰত 6 গৰাকী চৰাইদেউত 13 গৰাকী চিৰাঙত 50 গৰাকী আক্ৰান্ত হৈছে আৰু দৰঙত সমান্তৰালভাৱে 16 গৰাকী আৰু ধেমাজিত 10 গৰাকী লোক আক্ৰান্ত হৈছে ডিমা হাছাউত 14টা নতুন কেছ 4,409 লৈ বৃদ্ধি পাইছে ৰাজ্যত কোভিড আক্ৰান্তৰ সংখ্যা পজিটিভিটিৰ হাৰ হৈছে 10.46% ভয়াবহ খবর রাজ্যত প্রতিদিনে এটা কোভিড রোগীর সংখ্যা বৃদ্ধি পাইছে কোভিডর সংক্রমণ বৃদ্ধি পাইছে আর এই আমি আপডেট সমূহ আপনার দিয়ে আছো প্রতিদিনে রাজ্যের বিভিন্ন জেলা সমূহ কোভিড রোগীর সংখ্যা বৃদ্ধি পোৱা পরিলক্ষিত হয়েছে সর্বাধিক এবার দেখিলে পোৱা গৈছে গোৱালপাৰা জিলাত আক্রান্ত হয়েছে 65 গৰাকী লোক আক্রান্ত হয়েছে গোৱালপাৰা জিলাত পূর্বতে দেখিলে পোৱা গৈছিল সর্বাধিক আক্রান্ত হয়েছিল কামরূপ মেট্রোত কিন্তু এবার গোৱালপাৰা জেলাত সর্বাধিক কোভিড রোগী পোৱা গৈছে আৰু পূৰ্বৰ পৰিস্থিতিৰে ঘূৰি আহিব নেকি এক ডাঙৰ প্ৰশ্ন হৈ পৰিছে শংকিত হৈ পৰিছে জনসাধাৰণ যিহেতু বিগত দুটা বৰ্ষত কোভিডৰ বাবে যি এক ভয়াবহ পৰিস্থিতিৰ সৃষ্টি হৈছিল যি এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই পৰিস্থিতিৰ কথা পুনৰবাৰ বৰ্ণনা কৰা নিশ্চয় প্ৰয়োজন নাই যি পৰিস্থিতিৰ সন্মুখীন হৈছিল জনসাধাৰণ পুনৰ তেনে এক পৰিস্থিতি ঘূৰি আহিব নেকি ৰাজ্যলৈ এতিয়া সকলো শংকিত হৈ পৰিছে কিয়নো ৰাজ্যত প্ৰতিদিনে বৃদ্ধি পাইছে কোভিড ৰোগীৰ সংখ্যা আৰু নিতৌ বহু লোক কোভিডত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে আৰু এজনৰ পাছত আন এজনকৈ লোক কোভিডত আক্ৰান্ত হৈছে আৰু এবাৰ কোভিডত প্ৰাণ হেৰুৱাইছে 3 জনকৈ লোকে বহু লোক আক্ৰান্ত হৈছে কোভিডত আৰু বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে আমি আপডেট জনাইছো আপোনালোকক 764 জন লোক আক্ৰান্ত হৈছে প্ৰাণ হেৰুৱাইছে 3 জন লোকে সৰ্বাধিক দেখিবলৈ পোৱা গৈছে গোৱালপাৰা জিলাত আৰু সমান্তৰালভাৱে আন বাকী জিলাসমূহৰ আপডেট আমি জনাইছো বাক্সাত 61 গৰাকী ডিব্ৰুগড়ত 59 কামৰূপ মেট্ৰত 59 আৰু পুনৰবাৰ জনাইছো ৰাজ্যত প্ৰতিদিনে বৃদ্ধি পাইছে এতিয়া কোভিড ৰোগীৰ সংখ্যা বিগত 24 ঘণ্টাত কৰোনাৰ আক্ৰান্ত হৈছে 764 জন লোক আৰু কৰোনাত প্ৰাণ হেৰুৱাইছে 3 জনকৈ লোকে সৰ্বাধিক আক্ৰান্ত হৈছে গোৱালপাৰা জিলাত 65 গৰাকী লোক আক্ৰান্ত হৈছে গোৱালপাৰাত বাক্সাত 61 গৰাকী ডিব্ৰুগড়ত 59 গৰাকী কামৰূপ মেট্ৰত 59 গৰাকী আক্ৰান্ত হৈছে আৰু বৰপেটাত 41 গৰাকী বিশ্বনাথত 31 গৰাকী বঙাইগাঁৱত 23 গৰাকী আক্ৰান্ত হৈছে সমান্তৰালভাৱে কাছাৰত আক্ৰান্ত হৈছে 6 জনকৈ লোক চৰাইদেউত 13 জনকৈ লোক আৰু চিৰাঙত 5 জন লোক আক্ৰান্ত হৈছে দৰঙত দেখিবলৈ পোৱা গৈছে 16 জন লোক আক্ৰান্ত হৈছে ধেমাজিত 10 জন ডিমা হাছাউত 14টা নতুন কেছ আৰু 4,409লৈ বৃদ্ধি পাইছে ৰাজ্যত কোভিড আক্ৰান্তৰ সংখ্যা পজিটিভিটিৰ হাৰ 10.46% পুনৰ মূৰ দাঙি উঠিছে কোভিডে ৰাজ্যত শেহতীয়াভাৱে যি ভয়ংকৰ বান পৰিস্থিতিৰ সন্মুখীন হৈছিল অসমবাসী ৰাইজ তাৰ পিছতেই এইবাৰ দেখিবলৈ পোৱা গৈছে কোভিডৰ ভয়াৱহ ৰূপ
আৰু এটাৰ পাছত আৰু এটা কৈ প্ৰাকৃতিক দুৰ্যোগে জুৰুলা কৰিছে অসমবাসীক স্তব্ধ হৈ পৰিছে জনজীৱন বিপদস্ত হৈ পৰিছে জনজীৱন আৰু ইয়াৰ বানৰ পৰিস্থিতি খাম নৌকাটোতেই পুনৰবাৰ দেখিবলৈ পোৱা গৈছে ৰাজ্যত কভিডৰ ভয়ংকৰ ৰূপ চতুৰ্থটো ঢৌ আহিছে কভিডৰ চতুৰ্থ ঢৌৱে পুনৰ জুৰুলা কৰিব নেকি অসমবাসীক ইতিমধ্যে বহুকেইখন জিলাত কভিডৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে আৰু চিন্তিত হৈ পৰিছে স্বাস্থ্য বিভাগ উদ্বিগ্ন হৈ পৰিছে আৰু জনসাধাৰণলৈ আহ্বান জনাইছে যে কভিডৰ যিসমূহ সতৰ্কতা অৱলম্বন কৰিব লাগে কভিডৰ বাবে সেই সকলোবোৰ সতৰ্কতা অৱলম্বন কৰক আপোনালোকে মাস্ক ব্যৱহাৰ কৰক চেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু যি সামাজিক দূৰত্ব সেই দূৰত্বসমূহ বজাই ৰাখক পূৰ্বতে যিসমূহ নিৰ্দেশনা জাৰি কৰা হৈছিল তেনেধৰণৰ নিৰ্দেশনাসমূহ আপোনালোকে মানি চলক আৰু সেই যদি সেই নিৰ্দেশনাসমূহ মানি চলে পুনৰবাৰ কভিড ৰোধিবলৈ সক্ষম হ'ব আৰু বিগত 24 ঘণ্টাত 700তকৈও অধিক লোক আক্ৰান্ত হৈছে কভিডত 764জন লোক আক্ৰান্ত হৈছে আৰু বিগত 24 ঘণ্টাত প্ৰাণ হেৰুৱাইছে 3জনকৈ লোকে ইতিমধ্যে বহুকেইখন জিলাত পুনৰ বিয়পি পৰিছে কভিড আমি আপডেটসমূহ আপোনালোকক দিছোঁ কোনকেইখন জিলাত কিমান কভিড ৰোগী আছে আমি আপোনালোকক জনাইছোঁ সৰ্বাধিক কিন্তু এবাৰ বৰপেটা জিলাত দেখিবলৈ পোৱা গৈছে বৰপেটা জিলাত বহু 41জন লোক আক্ৰান্ত হৈছে আৰু সমান্তৰালভাৱে কিন্তু গোৱালপাৰাত দেখিবলৈ পোৱা গৈছে গোৱালপাৰাত 65গৰাকী লোক আক্ৰান্ত হৈছে কামৰূপ মেট্ৰত আক্ৰান্ত হৈছে 59গৰাকী লোক আৰু ধেমাজিত 10গৰাকী ডিমা হাছত 14টা নতুন কেছ দেখিবলৈ পোৱা গৈছে